নিশ্চয়কৈ মই বৰ্তমান উপচি আছোঁ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পশ্চিম কাজিৰঙা গাঁও পঞ্চায়তৰ অন্তৰ্গত এক নং শিল্পী আৰু মিহিমুখ সংযোগী এটা পথৰ দাঁতিত আৰু পোনপ্ৰথমে ইচ্ছা নিজৰ দৰ্শকসকলক স্থানীয় লোকৰ প্ৰতিবাদ দেখুৱাব যত্ন কৰিছোঁ আচলতে এই প্ৰতিবাদ কিয় কৰিছে সেয়াও আমি ক'ম এখন আচলতে শাকু বাঁহৰ শাকু প্ৰায় স্বাধীনতাৰ সোতৰটা দশকৰ পিছতো ইয়াৰ স্থানীয় ৰাইজ বা স্থানীয় লোক আচলতে বঞ্চিত হৈ আছে এখন দলঙৰ বাবে যাৰ বাবে আচলতে এনেদৰে স্থানীয় লোকসকলে এতিয়া ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দলঙৰ ওপৰত তেওঁলোকে প্ৰতিবাদ কৰিব লৈছে এডাল শাকুৰ বাবে তেওঁলোকে এখন দলঙৰ বাবে তেওঁলোকে বঞ্চিত হৈ আছে দীৰ্ঘদিন ধৰি অতুল বৰা নিজ সমষ্টিৰ দৃশ্য এয়া বিশেষকৈ পৰ্যটকৰ অন্যতম আকৰ্ষণস্থলী কাজিৰঙা বিশ্ব ঐতিহ্যকেত কাজিৰঙাৰ আচলতে অন্যতম আচলতে পৰ্যটকৰ এটা পথ আৰু এই পথটোতে আচলতে পৰ্যটকসকলো কাজিৰঙা আচলতে ভ্ৰমণ কৰিবলৈ আহে আৰু সেই আচলতে স্থানীয় লোকসকল আচলতে যিহেতু বঞ্চিত হৈ আছে বিগ বহু বছৰ ধৰি সেই আচলতে তেনেদৰে আচলতে গাঁৱৰ ৰাইজসকলে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে পোনভাৱে মই স্থানীয় ৰাইজৰ পৰা মই জানিবলৈ যত্ন কৰিম অতুল পৰা নিজ সমষ্টিটি আপোনালোকে বিগত প্ৰায় বছৰ বছৰ ধৰি এনেদৰে বঞ্চিত হৈ আছে এখন দলঙৰ বাবে গোটেই ৰাইজে বাৰে বাৰে প্ৰতিবাদ কৰি আহিছোঁ আমি বাৰে বাৰে তেখেতক আবণ্টন মানে স্মাৰক পত্ৰ জনাই আহিছোঁ দি আহিছোঁ তেখেতে আজিৰ তাৰিখলৈকে কোনো ব্যৱস্থা কৰি দিয়া নাই আমাৰ গাঁৱত লাইনৰ খুব অসুবিধা ৰাস্তা ঘাটৰ খুব অসুবিধা দলংটো আপোনালোকে নিশ্চয় দেখিছে দলংটো নাই শাকুৰ নামত আমি নিজে ৰাইজে খৰচ কৰি পেলাই প্ৰত্যেক বছৰে দলং এনেকৈ শাকো বনাই যাতায়তৰ ব্যৱস্থা কৰি লৈছোঁ আমি অতুল বৰা ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ গোটেই ৰাইজৰ হৈ পেলাই তেখেতে অতি সোনকালে এই কামখিনি কৰি দিব লাগে দুহেজাৰ একৈছৰ ইলেকশ্যনৰ আগত আমাৰ এই কামখিনি কৰি দিব লাগে নতুবা আমি দুহেজাৰ একৈছ চনত গোটেই ৰাইজে এটা সংকল্প ল'বলৈ বাধ্য হ'ম যে আমি ভোটৰ পৰা বঞ্চিত থাকিম অসাদ্যকৈ আচলতে ভোট বৰ্জনৰ সিদ্ধান্ত লৈছে এইদৰে আচলতে কাজিৰঙাৰ বিশেষকৈ একনং শিলি আৰু মিহিমুখ সংযোগী আচলতে স্থানীয় ৰাইজে আৰু প্ৰায় চাৰিখন গাঁও সংযোগী এইখনেই আছে একমাত্ৰ বাঁহৰ দলং যিখন দলেঙেদি আচলতে যাতায়তৰ ব্যৱস্থা তেওঁলোকে ৰাখিছে কিন্তু বৰ্তমান আচলতে বিপদসকুল পৰিৱেশ আমি দেশত যত্ন কৰিছোঁ আমি প্ৰথমতে পথছোৱা অকণমান দেখুৱাল যত্ন কৰিছোঁ এই পথছোৱা ইমূৰে আছে প্ৰায় তিনিখনকৈ গাঁও ভূঞা গাঁও আছে মিহিমুখ একনং মিহিমুখৰ আদি কৰি প্ৰায় তিনিখনকৈ গাঁও সংযোগী এই পথছোৱা আৰু বৰ্তমান আচলতে এনেদৰে তেওঁলোকে বাঁহৰ শাকত আচলতে যাতায়তৰ ব্যৱস্থা কৰিবলগীয়া হৈছে এক বিপদসকল পৰিৱেশ আমি দেখুৱাল যত্ন কৰিছোঁ এই আচলতে স্থানীয় লোক ক্ষোভিত হৈ পৰিছে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু দল বিশেষকৈ এখন শাকুৰ ওপৰত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছে আমি আন লোকৰ পৰা অকণমান জানিবলৈ যত্ন কৰিম যিহেতু নিজ অতুল বৰা নিজ সমষ্টিটোৱে আচলতে এনেদৰে এখন আপোনালোকে এখন দলঙৰ বাবে আজি তেনেকৈ প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে কি ক'ব হয় ন অতুল বৰাৰ নিজৰ গৃহ সমষ্টি এইটো খুব লাজ লগা কথা আৰু সকলো ৰাইজে জানে কাজিৰঙাখন এখন ইণ্টাৰনেশ্যনেল প্লেচ এইটো টুৰিজিম প্লেচ তেখেতসকলে নিজেই জানিব লাগিছিলে যে এই ৰাস্তাটো দি পেলাই ৰাতি ফৰেষ্টৰ পেট্ৰলিং ডিউটি আহে আমি নিজে অহা যোৱা কৰোঁ তিনি চাৰিটা গাঁও আছে ইয়াত মিহিমুখ সংযোগী পথেদি আমি ৰাইজে অহা যোৱা কৰোঁ টুৰিজিম প্লেচ টুৰিষ্টো অহা যোৱা কৰে মই এখন নিজে জীপ চাফাৰী কৰোঁ মোৰ এখন নিজৰ জিপচি আছে গাড়ীখন লৈ পেলাই মাজে সময়ে টুৰিষ্টসকলে এই এই গাঁৱলৈ ধৰি লওক আহে এইটোৱে অন্যতম একমাত্ৰ পথ মই আপোনাৰ পৰা জানিব যত্ন কৰিছোঁ কি ক'ব আপোনালোকে দীৰ্ঘদিনটো হয় আমি দীৰ্ঘদিন স্বাধীনতাৰ পাছৰ পৰাই আমি বঞ্চিত হৈ আহিছোঁ এই পথটোৰ কাৰণে আৰু দলংখনৰ কাৰণে এটাই কথা আমি দাবী জনাব বিচাৰিছে আমাৰ স্থানীয় বিধায়ক অতুল বৰা ডাঙৰীয়া তেখেত এজন ক'ভি কেবিনেট মন্ত্ৰী থকাৰ পাছতো আমি এই ৰাস্তাটো বা এই দলংখনৰ পৰা আমি বঞ্চিত হ'বলগীয়া হৈছে তেখেতক এটা কথা অনুৰোধ জনাইছোঁ অতি সোনকালে তেখেতে এই ৰাস্তাটো নিৰ্মাণ কৰি দিব লাগে লগতে দলংখন নিৰ্মাণ কৰিব লাগে তেখেতৰ ওচৰলৈ আমি গাঁৱৰ স্থানীয় ৰাইজৰ লগ হৈ তেখেতক আমি তিনি চাৰিবাৰকৈ লগ কৰিছিলোঁ তেখেতে আমাক আশ্বাস দিছিলে যে মই অতি শীঘ্ৰে আপোনালোকৰ এই সমস্যাবিলাক সমাধান কৰিম কিন্তু আজিৰ তাৰিখলৈ এই সমস্যা সমাধান কৰিবলৈ তেওঁ সক্ষম নহ'ল গতিকে যদি তেখেতে এই কামখিনি ইলে দুহেজাৰ একৈছৰ ইলেকশ্যনৰ আগতে কৰি সম্পূৰ্ণ কৰি নিদিয়ে আমি চাৰিখনমান গাঁৱৰ ৰাইজে আমি বাধ্য হ'ম যে দুহেজাৰ একৈছ চনৰ আমি ভোট বৰ্জন কৰিবলৈ হয় নিশ্চয়কৈ আচলতে ভোট বৰ্জনৰ সিদ্ধান্ত লৈছে এনেদৰে আচলতে বিশ্ব ঐতিহ্য কাজিৰঙা প্ৰায় চাৰিখনকৈ গাঁৱৰ সংযোগী আচলতে একমাত্ৰ এই দলংখন আৰু যিহেতু দলংখন আচলতে সম্পূৰ্ণ হৈ উঠা নাই যিহেতু বাঁহৰ শাকৈ দি তেওঁলোকে যাতায়তৰ ব্যৱস্থা কৰিবলগীয়া হৈছে সেয়ে আচলতে ৰাইজসকল খোভিত হৈ পৰিছে আৰু এনেদৰে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হৈছে আৰু পুনৰ ক'ম যে অতুল বাৰ নিজ সমষ্টিত থকা এই মানে নিজ সমষ্টিৰে আচলতে এই গাঁওখন আৰু ইয়াতে আচলতে দীৰ্ঘদিন ধৰি আচলতে চাৰিদিন পিছৰ দশকৰ পৰা এই অঞ্চলৰ লোকসকলে এখন দলঙৰ বাবে আচলতে হাবা ধৰি খাবলগীয়া হৈছে আৰু স্থানীয় লোকে আমাক জনামতে ইয়াত আচলতে বিদ্যুতৰ ব্যৱস্থা আচলতে নাই সেই আচলতে আমি কাজিৰঙা সমগ্ৰ দৃশ্য দেখুৱাব যত্ন কৰিছোঁ কেম্পাচলীন ডেকাৰতে হোমেন গগৈ ইচান নিউজ